Dear students, welcome to my channel. আজিৰ ভিডিঅ'টোত আমি গছ থিয়ৰমৰ এপ্লিকেশ্যনৰ বিষয়ে ষ্টাডি কৰিম আৰু ইয়াৰ প্ৰথম এপ্লিকেশ্যনটো লৈছোঁ সেইটো হ'ল ইলেক্ট্ৰিক ফিল্ড ডিউ টু এন ইনফাইনাইটলি লং চাৰ্জড ৱায়াৰ এডাল ইনফাইনাইটলি লং চাৰ্জ ৱায়াৰৰ কাৰণে তাৰ নিয়াৰ বাই পইণ্টত ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব লাগে তো এইটো সলভ কৰিবৰ কাৰণে আমি প্ৰথম ডায়াগ্ৰাম এটা বনাই লওঁ গতিকে এইডাল হ'ল চাৰ্জ ৱায়াৰ এডাল এতিয়া এই চাৰ্জ ৱায়াৰডাল এইটো এক্সটেণ্ডেড চাৰ্জ বডি আমাৰ এতিয়া এই এক্সটেণ্ডেড চাৰ্জ বডিটোৰ কাৰণে তাৰ নিয়াৰ বাই পইণ্টত ইলেক্ট্ৰিক ফিল্ড আমি কেলকুলেট কৰিব লাগে তো ইয়াতে এটা পইণ্ট এটা কনচিডাৰ কৰি লওঁ এতিয়া পি পইণ্টলৈ ডিষ্টেঞ্চখিনি এই ৱায়াৰডালৰ লেংথৰ কম্পেৰিজনত বহুত কম গতিকে সেইকাৰণে আমি এই ৱায়াৰডালৰ ইনফাইনাইটলি লং ষ্ট্ৰেইট ৱায়াৰ বুলি ক'ব পাৰোঁ ইনফাইনাইটলি লং বুলি কওঁ এতিয়া আমি এই পইণ্টত ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিব লাগে এতিয়া যিহেতু এই ৱায়াৰডাল এটা এক্সটেণ্ডেড চাৰ্জ বডি গতিকে এক্সটেণ্ডেড চাৰ্জ বডিৰ কাৰণে তাৰ নিয়াৰ বাই পইণ্টত ইলেক্ট্ৰিক ফিল্ড বা ইলেক্ট্ৰিক ফ'ৰ্চ কেলকুলেট কৰিবৰ কাৰণে আমি গছ লৰ হেল্প ল'ব লাগিব আৰু গছ থিয়ৰম এপ্লাই কৰাৰ আগত আমি এখন গছিয়ান ছাৰ্ফেচ কনচিডাৰ কৰিব লাগিব এতিয়া এই পি পইণ্টটোক এনক্ল'জ কৰি আমি এখন গছিয়ান ছাৰ্ফেচ কনচিডাৰ কৰিম আৰু গছিয়ান ছাৰ্ফেচখন কনচিডাৰ কৰোঁতে আমি তিনিটা পইণ্ট মনত ৰাখিব লাগিব ছাৰ্ফেচখন আমি এনেকুৱাকৈ চুজ কৰিম যাতে চাৰ্জৰ চিমেট্ৰি থাকে ইলেক্ট্ৰিক ফিল্ড কনষ্টেণ্ট থাকে আৰু ইলেক্ট্ৰিক ফিল্ড আৰু এৰিয়া এলিমেণ্টৰ মাজৰ এংগলবোৰ 0 ডিগ্ৰী বা 90 ডিগ্ৰী হয় গতিকে এই তিনিটা কণ্ডিশ্যন মনত ৰাখি যদি আমি এই এক্সটেণ্ডেড চাৰ্জ বডিটোৰ কাৰণে গছিয়ান ছাৰ্ফেচ কনচিডাৰ কৰোঁ তেনেহ'লে সেইখন চিলিণ্ড্ৰিকেল হ'ব গতিকে ইয়াৰ কাৰণে গছিয়ান ছাৰ্ফেচ হ'ব চিলিণ্ড্ৰিকেল এতিয়া পি পইণ্টটোক এনক্ল'জ কৰি আমি এখন চিলিণ্ড্ৰিকেল গছিয়ান ছাৰ্ফেচ ড্ৰ কৰোঁ গতিকে এনেকুৱা এখন আমি চিলিণ্ড্ৰিকেল গছিয়ান ছাৰ্ফেচ কনচিডাৰ কৰিলোঁ এইখন আৰু ইয়াতে ধৰি ল'লোঁ লেংথটো চিলিণ্ডাৰটোৰ লেংথটো এইখিনি এল লেংথ বুলি ধৰি ল'লোঁ এইখিনি লেংথটো এল আৰু ইয়াৰ ৰেডিয়াছটো অলৰেডি গম পাইছা তোমালোকে এই পি পইণ্টটোলৈ ছেপাৰেশ্যন যিমান আছিল আৰ গতিকে ইয়াৰ ৰেডিয়াছটো কিমান হ'ব আৰ হ'ব এতিয়া আমি চাওঁ ইয়াতে টোটেল ছাৰ্ফেচ কেইখন আছে ইয়াতে যদি আমি চাওঁ ইয়াতে টোটেল ছাৰ্ফেচ এইখন এখন ফ্লেট ছাৰ্ফেচ থাকিব এইখন তলৰ এখন এই বটম ছাৰ্ফেচ ফ্লেট ছাৰ্ফেচে হ'ব আৰু এখন এনেকুৱা বডিটো তাৰ কাৰ্ভ বডিটো গতিকে তিনিখন আমাৰ বেলেগ বেলেগ ছাৰ্ফেচ আছে এই তিনিখন ছাৰ্ফেচ এড কৰিলে আমি চিলিণ্ডাৰটো পাম তো এতিয়া আমি গছ থিয়ৰম এপ্লাই কৰিব পৰা হৈছোঁ গতিকে গছ থিয়ৰম এইটো আছিল আমাৰ ক্ল'জ ইণ্টিগ্ৰেল ই ডট ডি এছ ইকুৱেল টু কে এনক্ল'জ বাই এপচাইলন নট আৰু এইটো অভাৰে ক্ল'জ ছাৰ্ফেচ আছিল এতিয়া এই ইণ্টিগ্ৰেশ্যনখিনি হৈছে আমাৰ গোটেই ক্ল'জ ছাৰ্ফেচখনৰ কাৰণে মানে এই গোটেই গছিয়ান ছাৰ্ফেচখনৰ কাৰণে এতিয়া আমি ইণ্টিগ্ৰেশ্যনটো কি কৰি ল'ব পাৰোঁ ইয়াতে ভাগ কৰি ল'ব পাৰোঁ স্প্লিট কৰি ল'ব পাৰোঁ প্ৰথম আমি এইখন ছাৰ্ফেচৰ কাৰণে ইণ্টিগ্ৰেশ্যন কেলকুলেট কৰিলোঁ নেক্সট এইখনৰ কাৰণে নেক্সট তাৰ বডিটোৰ কাৰণে আৰু ফাইনেলি তিনিওটা ইণ্টিগ্ৰেশ্যন এড কৰি দিলে আমি গোটেই এই গছিয়ান ছাৰ্ফেচখনৰ ইণ্টিগ্ৰেশ্যনটো আমি পাই যাম তো এতিয়া ইয়াতে ছাৰ্ফেচখনৰ যদি আমি নাম মেনশ্যন কৰোঁ এইখন 1 নম্বৰ ছাৰ্ফেচ আৰু এই বটম ছাৰ্ফেচখন এইখন 2 নম্বৰ আৰু এই কাৰ্ভ ছাৰ্ফেচখন এইখন 3 নম্বৰ ছাৰ্ফেচ 3 নম্বৰ তো এতিয়া আমি ইণ্টিগ্ৰেটটো স্প্লিট কৰি দিব পাৰোঁ প্ৰথম হ'ব ই ডি এছ এইখন 1 নম্বৰ বুলি দিলোঁ ই ডট ডি এছ এইখন ইণ্টিগ্ৰেশ্যন নেক্সট ই ডট ডি এছ টু এইখন বটম ছাৰ্ফেচখন আৰু ই ডট ডি এছ থ্ৰী এইখন 3 নম্বৰ ছাৰ্ফেচ আৰু তিনিটা এড কৰি দিলে আমি পাম এইফালে কিউ এনক্ল'জ বাই এপচাইলন নট এতিয়া 1 নম্বৰ ছাৰ্ফেচখনৰ কাৰণে আমি চাওঁ 1 নম্বৰ ছাৰ্ফেচখনৰ কাৰণে যদি ইয়াতে মই স্মল এলিমেণ্ট এটা কনচিডাৰ কৰোঁ এইখিনি হ'ব স্মল এলিমেণ্ট আৰু ইয়াৰ ডিৰেকশ্যন হ'ব আউটৱাৰ্ড নৰ্মেল গতিকে এইটো হ'ল ডি এছ 1 ভেক্টৰ ডিৰেকশ্যন ঠিক তেনেকৈ 2 নম্বৰ ছাৰ্ফেচখনৰ কাৰণে ইয়াতে এৰিয়া এলিমেণ্ট কনচিডাৰ কৰিলে ই আউটৱাৰ্ড নৰ্মেল হ'ব তো এইটো হ'ল ডি এছ 2 আৰু এই কাৰ্ভ ছাৰ্ফেচখনৰ কাৰণে মই এইখিনি জেগাত কাৰ্ভ ছাৰ্ফেচখনৰ এলিমেণ্টটো কাট কৰিলোঁ ইয়াতে হ'ব ডি এছ 3ৰ ডিৰেকশ্যন ইফালে আউটৱাৰ্ড নৰ্মেল লগতে ইয়াতে ইলেক্ট্ৰিক ফিল্ডৰো আমি ডিৰেকশ্যন মেনশ্যন কৰোঁ এতিয়া এই ইফালে যিহেতু এইবোৰ পজিটিভ চাৰ্জৰ কাৰণে সদায় কি হ'ব ৰেডিয়েলি আউটৱাৰ্ড ডিৰেকশ্যনতে হ'ব তো ইয়াতে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন ডি এছ 1ৰ কাৰণেও ডিৰেকশ্যন ইফালে হ'ব
এইখন হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন আৰু এংগেলটো ইয়াতে 90 ডিগ্ৰী হ'ব নেক্সট DS2ৰ কাৰণেও ইফালে হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যন আৰু ইয়াতে এংগেলটো 90 ডিগ্ৰী হ'ব নেক্সট DS3ৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনো ৰেডিয়েলি আউটৱাৰ্ড এইটো হ'ব আৰু এইটো কেছৰ কাৰণে এংগেলটো 0 ডিগ্ৰী হ'ব গতিকে এতিয়া ইহঁতৰ ডট প্ৰডাক্ট যদি আমি খোলোঁ কি পাম প্ৰথমটোৰ কাৰণে DS1 cos 90 হ'ব নেক্সট DS2ৰ কাৰণেও DS2 cos 90 হ'ব নেক্সট DS3ৰ কাৰণে DS3 cos 0 ডিগ্ৰী হ'ব আৰু ইফালে থাকিলে এইখিনি Q enclosed by epsilon এতিয়া cos 90 কাৰণে এইটো টাৰ্ম গোটেইখিনি 0 হ'ল cos 90 0 means এই টাৰ্মটো গোটেই 0 হৈ গ'ল অনলি এইটো কম্পোনেন্ট থাকিব cos 0 ৰ ভ্যালু কিমান হয় 1 হয় এতিয়া Q enclosed ৰ ভ্যালুটো আমি ক্যালকুলেট কৰিব পাৰিছো Q enclosed মানে এই গসিয়ান সারফেসখনে কিমান চাৰ্জ এনক্লোজ কৰি ৰাখিছে এতিয়া এই গসিয়ান সারফেসখনে কিমান চাৰ্জ এনক্লোজ কৰি ৰাখিব এই L লেংথৰ সিলিন্ডাৰটো তাৰ ভিতৰত যিমানখিনি চাৰ্জ এনক্লোজ কৰি ৰাখিছে সেইখিনি হ'ব গসিয়ান সারফেসখনে এনক্লোজ কৰি ৰাখা চাৰ্জ এতিয়া ইয়াৰটো আমাক অলৰেডি দিয়া ৰাখিব এইটো ইয়াতে চাৰ্জটো কি হৈছে এক্সটেন্ডেড বডিটো লিনিয়াৰলি ডিস্ট্ৰিবিউট হৈছে গতিকে লিনিয়াৰলি ডিস্ট্ৰিবিউটেড চাৰ্জ বুজাবৰ কাৰণে আমাৰ ল্যাম্ডা আছিল তো ল্যাম্ডা আছিল পাৰ ইউনিট লেংথত থকা চাৰ্জ মানে 1 মিটাৰত ইয়াতে তাৰ মিনিংটো হ'ব 1 মিটাৰত ল্যাম্ডা কুলম চাৰ্জ আছে এতিয়া আমাক লাগে L লেংথত L মিটাৰত তো কিমান হ'ব এইটো ল্যাম্ডা ইনটু L আৰু সেইখিনি হ'ব আমাৰ Q enclosed ভ্যালুটো গতিকে Q enclosed ইয়াতে যেটো আছিল আমাৰ Q enclosed কিমান হ'ব গসিয়ান সারফেস মানে এনক্লোজ কৰি ৰাখা চাৰ্জ ল্যাম্ডা ইনটু L আৰু ইয়াতে হ'ব তলত এপসাইলন তাৰ পিছত নেক্সট হয় ইয়াতে যেটো আমাৰ ইলেক্ট্ৰিক ফিল্ড আছে সেই ইলেক্ট্ৰিক ফিল্ডখন এই কাৰ্ভ সারফেসখনৰ এভৰি পইণ্টত এই ডিসটেন্সটো সমানে থাকিব ডিসটেন্স সমান থাকিলে আমাৰ ইলেক্ট্ৰিক ফিল্ডখনো কনস্ট্যান্টে হ'ব গতিকে ইলেক্ট্ৰিক ফিল্ড কনস্ট্যান্ট হলে ইয়াক আমি ইন্টিগ্ৰেশন পৰা বাহিৰ কৰিব পাৰিম এই বাহিৰ কৰিলো আৰু ইয়াতে ৰব DS3 আৰু এইখিনি হ'ল lambda L by epsilon naught এটা কার্ভ সারফেসখনৰ টোটাল সারফেস এৰিয়া কিমান হ'ব ই কার্ভ সারফেসখনৰ কাৰণে হ'ব twice pi r আৰু এটো লেংথটো L এইখিনি হ'ব lambda L by epsilon naught এটা দুফালৰ পৰা L কেনসেল আউট হ'ব গতিকে আমাক ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালু ক্যালকুলেট কৰিব লাগিছিল ইলেক্ট্ৰিক ফিল্ডৰ মানটো কিমান হ'ব lambda by 2 pi epsilon naught into r গতিকে এইটো হ'ল এডাল ইনফাইনাইটলি লং চাৰ্জ হোৱাৰ কাৰণে তাৰ নিয়াৰবাই পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ভ্যালু lambda by 2 pi epsilon naught r এটা ইলেক্ট্ৰিক ফিল্ডখন ডিসটেন্সৰ লগত কেনেকৈ চেঞ্জ হয় তাক গ্ৰাফিক্যালি যদি আমি ৰিপ্ৰেজেন্ট কৰো তেনেহলে কেনেকুৱা হ'ব গ্ৰাফডাল ইনভাৰ্সৰ ৰিলেশন হ'ব এর গ্ৰাফডাল এনেকুৱা হ'ব ইফালে ইলেক্ট্ৰিক ফিল্ড থাকিল আৰু r গতিকে এইটো আছিল আমাৰ প্ৰথম এপ্লিকেশনটো